বিপদে আপুনি ফোন কৰিবা মই থাকিম লগত আছে যি বিপদে কিন্তু এইখন ৱেগেনাৰ চিনি পাইছেই চাগে মই আজিৰ পৰা চাৰিদিনমানৰ আগত গাড়ীখন চাই আহিছিলোঁ যে আপোনালোকক দেখাইছিলোঁ এনচৰি কাৰণে লোৱা নাছিলোঁ যে গতিকে সেই ভেজালটো মৰিল এতিয়া চ' দাদাক মই ঘৰলৈকে মাতি দিলোঁ গাড়ীখন যিহেতু আগতে চাইছিলোঁহে চ' দাদা আহি মই ঘৰলৈকে আহিল ঘৰতে গাড়ীখন দিলেহি এয়া ৰেজিষ্টাৰেড অ'নাৰ দেই আজিৰ পৰা তোমাৰ সম্পত্তি মোৰ আকৌ চাগে চাইছোঁ গাড়ীখন বেয়াও লাগিছে নিজে চলোৱা গাড়ী নিজৰ গাড়ী ল'ব পাৰিব আৰু এইকেনাৰখন দুহেজাৰ তেৰতে লৈছিলা তোমালোকে ন মই এতিয়া যাব ওলালো এইখন ডেলিভাৰী দিব যাব কাৰণে দাদাহঁতকো একেবাৰে লৈ যাওঁ ৱেকেণ্ড এখন দিব আহিছিলে তেওঁলোকো মই একেলগে লৈ যাওঁ নগাঁৱতে নমাই দিম আৰু চ' এইখনো লৈ যাওঁ এতিয়া মই ডেলিভাৰী এতিয়া ভিডিঅ'টো বনাম আপোনালোকে চামক কাম্পত দিব গৈ আছোঁ এইখনো মানে ঢেৰ কাহিনী মানে ল'ৰাজনে যে ইমান ৰিকুৱেষ্ট কৰিছিল নহয় গাড়ীখনৰ কাৰণে মই বাকীকে দিছোঁ মানে গাড়ীখন বুজিছেনে নাই তেওঁ ৰিকুৱেষ্ট ৰক্ষা কৰিবলৈ গৈ চ' দেখামগৈ তেওঁলোক ঘৰ পোৱালৈকে ভিডিঅ'টো বনাই থাকিম শেষলৈকে চাই থাকক এই একদম এ চি চে চি সকলো ৰানিং আছে দেই চাৰিটা পাৱাৰ উইণ্ডো আছে লাইট দেখিছে নাই হোৱাইট এল ই ডি বাল্ভ একদম এই গাড়ী মজা হৈ আছে একদম অৰিজিনেল পেণ্টত আছে এক্সিডেণ্টেল দূৰৰ কথা অৰিজিনেল পেণ্টত আছে গ্লাছ চিলাচ ক'তো খাল খুলি নাই চব অৰিজিনেল হৈ আছে অকণমান পোহৰ জেগাত নি দেখা মাৰিব গাড়ী লোক চালিয়া হৈ আছে দেই গাড়ীখন ডাঙৰটো লৈ আহিছো কিমান দূৰ পাওঁ আগুৱাই দিমগে উঠি কেনেকুৱা মই চান লাগিছো মজা গাড়ী মজা গাড়ীত এই সত্তৰ হাজাৰ আশী হাজাৰ এনেকুৱা বাজেটত মানুহ কি নহয় এ চি আছে চাৰিটা পাৱাৰ ৱিনটো আছে এ চি লগাই আহি আছোঁ এক্সেলা জাষ্ট চুই আহিছোঁ এই ধুনীয়া ছেভেণ্টি এইটি পিক আপ চ' তেওঁলোকক নমাই দিলোঁ এতিয়া মই মোৰ গন্তব্য খানলৈ যাম এতিয়া গাড়ীখন চলাবলৈ আল্টিমেট ধুনীয়া ঐ ইমান কম দামত কি চলাব নহয় ইমান কম দামত আৰু কি লাগে হৰ্ণ দেখিছে নাই একদম আই টুৱেণ্টি হৰ্ণ লাগি আছে একে ইনষ্টেণ্ট পিক আপ গাড়ী একদম

চ'ত তেওঁ মোক বহুত ৰিকুৱেষ্ট কৰাৰ কাৰণে গাড়ীখন দি দিলোঁ বাকীকেই দিছোঁ পঁষষ্ঠি হাজাৰ টকা দিছে এতিয়া বাকীকেইটা পিছত দিম বুলি কৈছে সেয়াই আৰু একো নাই দি দিছোঁ দিয়ক গাড়ী এখন মানুহৰ কিমান হেঁপাহৰ বস্তু ময়ো জানো সেয়া দিন ময়ো পাৰ কৰি আহিছোঁ গতিকে পূজা পথত তেওঁই উপভোগ কৰক মোৰ নাম লৈ পেলাইখন হণ্ডাই গেষ্ট পেট্ৰলৰ হয় আমি আহি আছোঁ দক্ষিণ পাটৰ পৰা কামপুৰ ৰোডত আহি আছোঁ এইখিনি বৰকোলা বুলি কয় আহি আছোঁ একদম নিচান জেগা দেই ভয়ংকৰ নিচান জেগা কাৰণ বৰখন চমন পৰি আছো যাওঁতে কিহত যাম এইখিনি ধেৰ কষ্ট হৈছে দেই ৰাতিও কালি আহি বাৰটা এটা বাজিলে ঘৰৰ পাহতে পাহাতে পূজা আগমুত মোৰ ফালৰ পৰা কেইবাটাও পৰিয়াললৈ সপোনৰ গাড়ীখন ৰৈছে দেই বনাই কৰি টিপটপ কৰি চবকে দি আছো এখন এখনকে যিমানখিনি পাৰো আৰু পূজা আগলৈকে এইখিনি কষ্ট হ'বই দিয়ক এইকেইদিন আকৌ গাড়ী মজা হৈ আছে দেই দেই পালোহি এই মালিকৰ ঘৰ আহি পোৱাই আমাক এই ঠেলা নজৰত লগাই দিছে গম পাইছে নেকি আহি পাই গাড়ী আহি পাই মানে গাড়ী ঠেলি চাই গম পাইছে নে এই পঢ়ু ৰাম এই খোৱা বোকাত সোমাই লৈছে এয়া গাড়ী মালিকে আমাক এয়া অৱস্থা কৰাইছে এয়া গাড়ী মালিকে এই বোকা গাড়ীখন সোমাব পাৰিছেই ৰাস্তাত ৰাস্তা ধুনীয়া ৰাস্তা বোলে ৰাতিখন ঠেলা ঠেলিং কৰিব আহিলো হে চাই লৈছিলে বা টানি লৈছে সেইখিনিলৈকে অ হেৰি কাছ এ কঠিয়া কেইটামান উৰি আহে এতিয়া হাল চাল মাৰি ৰুই থৈ যাও

হা আছে ঘৰত ৰছী আছে না তোমালোকৰ টকা দিছে এইখন টকটা দি গাড়ী যাব নাই বাৰু কলা এই বেয়া জালত পৰি গলোহি দেই ৰছী ৰচীত লগাই গাড়ী দি তাত আনি আছো ৰছীত ছিগি গৈছে এয়া হৈ আছে কাৰোবাৰ এতিয়া আৰু এয়া বেদনা গাড়ীখন ধুনীয়াকে সেৱা কৰিবা দেই যাতে সোনকালে চলাব পাৰো বা দেই বৰষুণত যেনে তেনে গাড়ীখন উঠালো যেনিবা কৃষ্ণ ঘৰৰ হেৰি বিলাক যে আছিলে যে এইখন এইখন অলপ থাকিব নেকি লগাই লবা এতিয়া ডেকা মানুহ ধুনীয়াকে এখন লগাই লবা লৈ আহি মোৰ লগত থৈ দিবি ৰঙা আলোকা কৈছিলো ৰঙা বেলেগৰ গাড়ী ধুনীয়া ধুনীয়াকে কৰি দিবি একে অমুকটো কৰি দিছো কৰি মেট পাই দিছো বোকা হৈ গল পাই দিছো ইমান কষ্ট কৰি নিজৰ ভাই বুলি গাড়ী বাকী কৰি বৈ দিছ কৈছো দেখিছ বৰষুণত তি গাড়ী ডেলিভাৰী কৰিছো আজিৰ পৰা সম্পত্তি গোটা লোৱা দেই ভালকে চলাই আহিবা ইমান ভাল গাড়ীখন দিছো তথাপি বেয়াহে পাইছে মোক বেয়া পাইছে আজি বা সম্পত্তি তোমাৰ দেই গোটা লোৱা দেই বৰ আদৰ সাদৰ বৰ আদৰ সাদৰ পাইছো দেই আৰু মৰম আৰু বিয়াৰ আগতে মাতিবা মানে এমাহ মানৰ আগতে কবা আৰু মই তোমাৰ কাৰণে ধুনীয়াকৈ ডাঙৰ ফুলৰ দৰা সাজৰ গামিছা এখন দি মই আজিয়ে পাঠাৰ দিছো তুমি ববা নে বৈ বব হে তুমি ববা নে বৈ বৈ দিবা বৌয়ে বৰ নামটোহে ল'ব বৈ বনাই দিব তেওঁ নামটোহে ল'ব দেখিছা ঠিক আছে বাৰু মই বিয়ালৈ মাতিম গামোচাটো পাছৰ কথা খালি মানুহজনকো দেখা দিলেহে অঁ যাম ল'ম ল'ম ডিঙিত লৈ থাকিম এক ধুনীয়াকৈ লৈ থাকিম আৰু একে মোৰ কাষতে গৈ বহিব লাগিব আৰু একে ধুনীয়াকে লৰা কাষতে বহিব লাগিব বহিব লাগিব হ'ব ঠিক আছে দাম সম্পত্তি কটালো আৰু ভালকে চলাই কৰি ৰাখিবা চলাব শিকিবা লাহে লাহে আৰু কিবা প্ৰব্লেম পালে মোক ফোন কৰিবা এনি প্ৰব্লেম বাকী গাড়ী মোৰ ফালৰ পৰা যিমান খিনি পাওঁ মই কৈছো গাড়ী ধুনীয়া গাড়ী চলালে ভাল পাবা বেলেগ চলালো হলো কালাৰ একদম অৰিজিনেল পেন্টৰ আছে দেখিছা চিক চিকে আছে ধুই দিলে ধুনীয়া লাগিব গাড়ীখন দিলো আৰু উলিয়াব নালাগে আকৌ অকলে উলিয়াব চাইছোঁ এইখিনি জেগা শুকালেহে ওলাবা নহ'লে আকৌ চেম চিষ্টেমে হ'ব আমি প্ৰায় আজি এক মাহমানে হ'ল কথা পাতি থাকা একমাহমানৰ পৰা কথা পাতিবেদি মানে বন্ধুৰ নিচিনা হল সেইকাৰণে ধৰক নিজৰ বন্ধু বান্ধৱৰ নিচিনা অৰ্থদি কথা পাতিলো ৰাইজে ভাবিছে চাগে সি এনেকুৱা ব্যৱহাৰ নাই বাৰু তেনেকুৱা নহয় সি তাৰ লগত মই প্ৰায় একমাহ দেৰমাহ হ'ল কথা পাতি থকা গতিকে নিজৰ ফ্ৰেণ্ডৰ নিচিনা হৈ গৈছে আৰু আৰু সিহঁতৰ সিও বেচেৰা এখন শংকৰদেৱৰ স্কুলতে শিক্ষকতা কৰে নহয় জানো শিক্ষকতা কৰে ধৰক চলি আছে ধুনীয়াকে ফেমিলিটো চলি আছে চবৰে সপোন থাকে এখন গাড়ী লোৱা সেয়া লাগিলে নতুন হেকেণ্ড হেণ্ডে হওক চবেই সপোন থাকে এখন ভাল গাড়ী লোৱা গতিকে তাৰো সপোন আছিলে পইচা অকণমান কম আছিলে কিন্তু একো নাই মোৰ ফালৰ পৰা মই মিলাই দিলোঁ তেওঁক দি দিলোঁ বাকী যিকেইটা পইচা পেইণ্টিং আছে সেইকেইটা দিব আৰু মোক লাহে লাহে কিন্তু পূজাৰ আগত ফেমিলিটো যাতে গাড়ীত ধৰিব পাৰে সেইখিনি তেওঁৰ যিটো সপোন আছিলে সেইটো মই পূৰ কৰিলো আৰু কৰিছে নে কাইছম পাৰিছ গতিকে সেই সপোনটো আগুৱাই যাম

ঘৰলৈ আহি আছোঁ এতিয়া গাড়ীখন দিয়াৰ পিছত সিহঁতৰ ফেমিলিটোত যিটো এটা হেপিনেচ আহিছে যিটো এটা সুখ আহিছে সেইটো মানে বুজাব নোৱাৰা আৰু আৰু মই সেইখিনি দেখি আৰু মই বেছি সুখী হৈছোঁ যি নহওক এটা গতিকে গাড়ী এখন লোৱা ডাঙৰ মানুহেই হওক সৰুৱে হওক সকলোৱে এটা সপোন থাকে সপোনবিলাক পূৰ কৰি কৰি গৈ আছোঁ কিমান কিমান পাৰোঁ এটা সময়ত মই যেতিয়া ফাৰ্ষ্ট গাড়ীখন লৈছিলোঁ টেম্পুখন যেতিয়া লৈছিলোঁ তেতিয়া মই অকণমান সৰু আছিলোঁ ইমান অনুভূতি আৱেগ অনুভূতি বুজি পোৱা নাছিলোঁ ফিলিংছটো বুজি পোৱা নাছিলোঁ নেক্সট টাইম যেতিয়া মাৰতী ভেনখন লৈছিলোঁ দিনাখন গাড়ীখন আনি মই গোটেই ৰাতি শোৱা নাছিলোঁ কাইলৈ আকৌ গাড়ী এখন আহিব এই কি হেঁপাহ কি সপোন ক্লাছ নাইন টেনত থাকোঁতে মই এখন ছেকেণ্ড হেণ্ড চাইকেল কিনিছিলোঁ ছশ টকা দি সেই চাইকেলখন কিনা আগদিনাখনো মোৰ গোটেই ৰাতিটো পৰি নাছিলে সেয়াই আৰু এটা ডাঙৰ হেঁপাহ ডাঙৰ সপোন সেইখিনি একচুৱেলি সেইখিনি এক্সোৱেলি যিখিনিয়ে সেয়া দিন পাৰ কৰিছে সিহঁতিহে বুজি পায় আমিহে বুজি পাওঁ সেই ফেইলটো কেনেকুৱা গতিকে মোৰ ফালৰ পৰা মই সদায় চেষ্টা কৰি গৈ আছোঁ ত' সপোনৰ গাড়ীখন চবকে দিবলৈ ভাল গাড়ী এখন চবকে দিবলৈ মই কিন্তু বহুত ঠগ খাইছিলোঁ আমি গাড়ী কিনোতে বহুত ঠগ খাইছিলোঁ আগতে কাৰণ আমি জানা নাছিলোঁ মই নাছিলোঁ কিন্তু এতিয়া আমি ঠগ খাই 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 পাকৈ থৈ গ'লোঁ আৰু আপোনালোকক ঠগ খাব নিদিওঁ আপোনালোকেও খালী মোক চাহ দিয়ক সহযোগিতা আগবঢ়াওক সপোনৰ গাড়ীখন ভাল বস্তু এটা ঠগ নোখোৱাকে মই সলাই দি যাবলৈ চেষ্টা কৰি যাম কৰি গৈয়ে আছো কৰি গৈয়ে থাকিম মানে যেতিয়ালৈকে জীয়াই থাকো আমি আহি থাকোঁতে হাইৱেতে এক্সিডেণ্ট এটা পালোঁ গতিকে মই গাড়ীখন ৰখালোঁ ৰখাই পেলাই যিমানখিনি পাওঁ মোৰ ফালৰ পৰা এইখিনি সহায় কৰিবলৈ চেষ্টা কৰিলোঁ এই আৰু দেই ৰাতি বিয়লি একদম গাড়ী চলাওঁতে বহুত সাৱধান বিশেষ বৰষুণৰ দিনত দ্বীপত কাৰ কেতিয়া কেনেকৈ আহে কোনো ক'ব নোৱাৰে গতিকে বহুত বেছি সাৱধান হওক দেই আপোনালোক